हेलो फ्रेंड्स इया देखिছে মোৰ ওপৰত এটা ফটো মানে পান কাৰ্ডৰ ফটো আছে এই পান কাৰ্ডৰ ফটোটো বেকা হৈ আছে আৰু ইফালে দেখিছে এই পান কাৰ্ডৰ ফটোটো পুৰা সিধা হৈ গৈছে মানে প্ৰিন্ট কৰিব টাইমত যদি আপোনালোকে এই বেকা অৱস্থাত প্ৰিন্ট কৰে তেনেহলে আপোনালোকৰ প্ৰিন্টটো বেকাকৈ ওলাব আৰু প্ৰিন্টটো ইমান ভাল নেদেখিব সো আপোনালোকে এই বেকা পান কাৰ্ডটো আপোনালোকে কি ধৰণে ফটোশ্বপৰ সহায়ত এইটোৰ দৰে আপোনালোকে সিধা কৰিব পাৰিব আজি এই ভিডিঅ'টো আপোনালোকে জানিব পাৰিব গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাব তেন্তে আহক আৰু দেৰি নকৰি আমি ডাইৰেক্ট এতিয়া ফটোশ্বপৰ স্ক্ৰীনত যাওঁ কি ধৰণে আমি সিধা কৰিব পাৰে তো ফ্ৰেন্ডছ এয়া দেখিছে মোৰ ফটোশ্বপৰ স্ক্ৰীনত পান কাৰ্ডটোৰ যেটো ইমেজ আছিলে এই ইমেজটো এইটো বেকা অৱস্থাত আছে তো এনেকৈ যদি আমি প্ৰিন্ট কৰো ইয়াক ভাল নেদেখিব সো আপোনালোকে যদি এই পান কাৰ্ডটো সিধা কৰি প্ৰিন্ট কৰিব বিচাৰে তেনে আপোনালোকে কি কৰিব লাগিব তেতিয়া আপোনালোকে কৰিব লাগিব প্ৰথমতে ইয়াৰ যোনটো সাইডত স্কেল আছে এই স্কেলবোৰ আপোনালোকে যোনটো ইয়াৰ সিধা পইণ্ট হয় তাত আপোনালোকে এনেকৈ থৈ ল'ব তারপর নেক্সট আপোনালোকে 4 স্কয়ার এনেকৈ ৰাখি ল'ব এনেকৈ আপোনালোকে গোটেই 4টা চুকত আপোনালোকে ধুনীয়াকৈ স্কেলডাল মিলাই ল'ব স্কেলডাল মিলাই লোৱাৰ পাছত আপোনালোকে কি কৰিব ইয়াতে সিলেকশন টুলডাল আছে ইয়াতে ফটোটো সিলেক্ট কৰিব এটো দেখিছে ইয়াৰ সিলেকশনটো আহি গল আপোনালোকে ইয়াৰ ডুপ্লিকেট এটা কপি বনাই ললে ইয়াৰ সিলেকশন টুলটো আহি যাব তাৰ পাছত আপোনালোকে কি কৰিব ইয়াৰ যোনটো একদম চুকটো আছে এই চুকটো আপোনালোকে কন্ট্ৰোল প্ৰেছ কৰি ল'ব কন্ট্ৰোল প্ৰেছ কৰি ইয়াক আপোনালোকে ধুনীয়াকৈ ইয়াৰ চুকটোৰ লগত যোনটো আপোনালোকে ৰুলাৰ বনাই থৈছিলে এই চুকটোৰ লগত মিলাই দিব নেক্সট গোটেই গিটা চুকে আপোনালোকে একে ধৰণে মিলাই দিব এই দেখিছে মই মিলাই আছো আপোনালোকে কন্ট্ৰোলটো প্ৰেছ কৰি আপোনালোকে এনেকৈ টানি দিব আৰু এটা অলপ ওলাই আছে তো আপোনালোকে এটা এনেকৈ মিলাই দিব নেক্সট এটা চুকটো দিছে অলপ ওলাই আছে এনেকৈ মিলাই দিলে এনেকৈ মিলাই দিলে তাৰপিছত আপোনালোকে এন্টাৰ মাৰি দিব এন্টাৰ মাৰাৰ পাছত আপোনালোকে সিলেকশন টুলডাল লৈ ল'ব সিলেকশন টুলডাল লোৱাৰ পাছত আপোনালোকে এইটো যোনটো ভাল অৱস্থাত আছে মানে সাইডৰ যোনটো হোৱাইট অংশ আছে সেইটো আপোনালোকে এৰি আপোনালোকে এনেকৈ সিলেক্ট কৰি ল'ব আৰু সিলেক্ট কৰি লোৱাৰ পাছত আপোনালোকে কন্ট্ৰোল জে কৰি দিব কন্ট্ৰোল জে মানে আপোনালোকে ডুপ্লিকেট কপি এটা বনাই দিব তো এতিয়া যদি আপোনালোকে এই লেয়াৰটো হাইড কৰি দিয়ে আপোনালোকে দেখিব এটা সিধা হৈ গৈছে আপোনালোকে ধুনীয়াকৈ এটা সাইজ লৈ এবাৰ আপোনালোকে সাইজ লৈ ল'ব প্ৰিন্টিংৰ সাইজ A4 সাইজত প্ৰিন্টিং হয় তো আপোনালোকে এটা ক্ৰিয়েট কৰি ল'ব ক্ৰিয়েট কৰি লোৱাৰ পাছত আপোনালোকে এটা ধুনীয়াকৈ ড্ৰেগ এণ্ড ড্ৰপ কৰি এটা সাইজটো মিলাই লৈ ধুনীয়াকৈ মিলাই লৈ আপোনালোকে এটা সিধা অৱস্থাত এনেকৈ সিধা অৱস্থাত আপোনালোকে প্ৰিন্ট কৰিব পাৰিব সিধা কৰি ল'ব পাৰে যিকোনো এটা বেকা হৈ থকা ফটো অকলে পান কাৰ্ড ভোটাৰ কাৰ্ড বুলিয়ে নহয় আপোনালোকে যিকোনো এটা যদি আপোনালোকে বেকা ডকুমেন্ট এনেকুৱা ধৰণৰ প্ৰিন্টিং কৰিবলৈ পায় তেনেহলে আপোনালোকে মই যি ধৰণে আপোনালোকক দেখালো এনেকৈ আপোনালোকে সিধা কৰি ল'ব পাৰে সিধা কৰি আপোনালোকে ভালকৈ সিধা কৰি প্ৰিন্টিং কৰিব পাৰে তো फ्रेंड्स আজিৰ ভিডিওটো ইমানে আছিল এই ভিডিওটো চাই কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে নহলে এটা লাইক মাৰি নিজৰ বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিব আৰু যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে নহলে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগত নটিফিকেশন বেলটো অন কৰি ল'ব তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিও মোৰ নটিফিকেশন আপোনালোকে আপলোড কৰাৰ লগে লগে পাই যাব তো ঠিক আছে আকৌ এটা নতুন ভিডিওত লগ পাম আজিৰ ভিডিওটো ইমানতে বাই বাই